জনৰ আই পি এলৰ আজি ফিফটি এইট সংখ্যক মেচখন অনুষ্ঠিত হ'ব ধৰমশালা ষ্টেডিয়ামত সুন্দৰ পৰিৱেশত অনুষ্ঠিত হ'ব ধৰমশালা হৈছে এইবাৰ আই পি এলৰ যি যিকেইখন ভেনু আছে সেইকেইখনৰ ভিতৰত চবতকৈ বেছি ছুইং হোৱা ভেনু ইয়াতে ছুইং হ'ব গতিকে ফাষ্ট বলাৰেও হেল্প পাব স্পিনাৰে হেল্প নাপালেও যিহেতু পাঞ্জাৱ কিংছৰ হাৰপ্ৰীত বাৰাৰ আৰু ৰাহুল চাহৰ দুয়োটা লেগ স্পিনাৰ হয় আৰু ইপিনে আৰ চি বি ৰ লম্বৰক বাদ দি গোটেইকেইগৰাকী বেটছমেনেই ৰাইট হেণ্ডেড বেটছমেনেহে বেটছমেন হয় গতিকে হাৰ্ছদ্বীপ ৰাভাডাৰ ছুইঙৰ লগতে লেগ স্পিনেও গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি আশা কৰিব পাৰি লগতে ধৰমশালাত বিৰাট কোহলিৰ বেটিং এভাৰেজো সিমান উন্নত নহয় তথাপিও কোহলিৰ কথাই সুকীয়া যেতিয়াই তেতিয়াই এভাৰেজৰ বা পৰিসংখ্যা উন্নত কৰিব পাৰে হুইল জেক যি মাৰমুখী বেটাৰ আৰ চি বি ৰ শেহতীয়া মেচখনত এটা শতক অৰ্জন কৰিছিলে এটা বিস্ফোৰক শতকৰ জৰিয়তে আৰ চি বিয়ে মেচখন জিকিছিলে উইল জেকৰ তেওঁ কেনেকুৱা পাৰফৰ্মেন্স আগবঢ়ায় সেইটোও গুৰুত্বপূৰ্ণ হ'ব চাবলগীয়া বিষয় হ'ব লগতে টুৰ্ণামেণ্টৰ প্ৰথম অৱস্থাত আৰ চি বিৰ ফু প্লেচিছে বেটত ৰাণ পোৱা নাছিলে কিন্তু শেহতীয়াকেইখনমান মেচত সুন্দৰ প্ৰদৰ্শন কৰিছে কিন্তু আৰ চি বিৰ বাবে মূল চিন্তাৰ বৰ্তমানৰো বিষয় হৈছে মেক্সুৱেল লেন মেক্সুৱেলেও বলেৰেও বা বেটেৰেও প্ৰদৰ্শন তেওঁ আশা কৰা ধৰণে আগবঢ়াব পৰা নাই ইপিনে পাঞ্জাৱ কিংছৰ শিবিৰত আপোনাৰ চাউথ আফ্ৰিকান ৰুলি ৰুছো আছে ৰুলি ৰুছো আৰু লি লিয়াম লিভিংষ্টন দুয়োটা আছে পাঞ্জাৱ কিঙৰ শিবিৰত দুয়োটাই যোৱা বছৰৰ এখন মেচত ধৰ্মশালাত অনুষ্ঠিত হৈছিলে দিল্লী আৰু পাঞ্জাৱ কিংছৰ মুখামুখি হৈছিলে সেইখন মেটচত দুয়োটাই সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছিলে লিয়াম লিভিংছনে নাইনটি এইট ৰাণৰ অপৰাজিত ইনিংছ এটা খেলিছিলে য'ত নেকি যোৱা বছৰ দিল্লী দিল্লীৰ হৈ দিল্লী কেপিটেলছৰ হৈ ৰিলিঅ ৰিচুৱে এইট্টি ফ'ৰ ৰানৰ এটা সুন্দৰ ইনিংছ খেলিছিলে কিন্তু এইবাৰ দুয়োজন বেটাৰ পাঞ্জাৱ কিংছৰ শিবিৰত আছে গতিকে তেওঁলোকে কি পাৰ্ফৰ্মেঞ্চ আগবঢ়ায় সেইটোৱে চাবলগীয়া হ'ব আজিৰ মেচখনত হাৰপ্ৰীট বাৰাৰ ট্ৰাম কাৰ্ড হিচাপত ব্যৱহাৰ হ'ব বা হাৰপ্ৰীত বাৰাৰ ডিফাৰেঞ্চিভ হিচাপত ব্যৱহাৰ হ'ব হাৰপ্ৰিত ব্ৰাৰে বিৰাট কোহলীক দুবাৰ আউটো কৰিছে আগতে গতিকে প্ৰথম ইনিংছত আজি ওৱান নাইণ্টিৰ পৰা টু হাণ্ড্ৰেড ৰান হ'ব পাৰে বুলি আশা কৰিব পাৰি আৰু যদি আৰ চি বিয়ে বেট ধৰে প্ৰথম ইনিংছত হয়তো টু হাণ্ড্ৰেড প্লাছো হ'ব পাৰে স্ক'ৰ আৰু যদি পাঞ্জাৱ কিংছে বেট ধৰে তেতিয়াহ'লে ওৱান নাইণ্টিৰ পৰা টু হাণ্ড্ৰেডৰ ভিতৰত আশা কৰিব পাৰি লগতে আজিৰ টপ স্কৰাৰ পাঞ্জাৱ কিংছৰ ফালৰ পৰা মই অলপ ডিফাৰেঞ্চিভ যায় আৰু লৈ লুচুৱে হ'ব বুলি Thank you